বিৰতিৰ পৰা অহাৰ পিছতে কবলৈ লৈছো এজোপা বিশেষ গছৰ কথা। এইজোপা বিশেষ গছে আকৰ্ষণ কৰিছে উপনিৰ্বাচনৰ বতৰত। গছজোপাক লৈ সৃষ্টি হৈছে কৌতূহলৰ। আন গছতকৈ সম্পূৰ্ণ পৃথক আকৃতিৰ গছডালক লৈ চলিছে ব্যাপক চৰ্চা। চাওক আমাৰ এই প্ৰতিবেদন। এজোপা বিশেষ আকাৰৰ গছ, গছজোপাত আছে গণেশ, নৰসিংহ, হনুমান। নিৰ্বাচনৰ খবৰৰ মাজতে এটা বিশেষ খবৰ, আজব গছ। গছজোপা প্ৰকৃতিসৃষ্ট যদিও দেখাত আন গছৰ তুলনাত সম্পূৰ্ণ বিপৰীত। অবয়ব আকৃতি প্ৰকৃতিৰ ফালৰ পৰাও গছজোপাৰ আছে বিশেষ বৈশিষ্ট্য। ভৱানীপুৰত উপনিৰ্বাচনৰ খবৰ সংগ্ৰহ কৰিবলৈ গৈ নিউজ18ৰ জ্যেষ্ঠ সাংবাদিক ৰাজু বৰুৱা আৰু প্ৰভাস সিঙে সংগ্ৰহ কৰিছিল এই বিশেষ বাতৰি। কিয় এজোপা গছে দখল কৰিছে বাতৰিৰ শিৰোনাম? চাওক ৰাজু বৰুৱাই ভৱানীপুৰৰ পৰা প্ৰস্তুত কৰা এই বিশেষ প্ৰতিবেদন। আমি নিৰ্বাচনৰ বতৰাও দি আছোঁ, তাৰ মাজতে কিন্তু আমি বিভিন্ন স্থানত কেনেকুৱা ধৰণৰ কি আছে, কাৰণ ভৱানীপুৰত যিহেতু উপস্থিত হৈছোঁ আৰু ভৱানীপুৰৰ কৰ্দৈগুৰি হাইস্কুলত আমি এই মুহূৰ্তত এজোপা বিশেষ গছ দেখিছোঁ আৰু সেই গছজোপাই আমাক আকৰ্ষিত কৰিছে। আমি প্ৰথমতে যদি চাওঁ নৰসিংহ হয়, প্ৰথমতে অসম দৰ্শকলৈ মই আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। এইটো মই একচুৱেলি ইয়াত খেল চাবলৈ আহিছিলোঁ, এই কৰ্দৈগুৰি হাইস্কুল এখন হয়, মানে খেল চলি আছিলে ফুটবল, আৰু তেতিয়া মই চাই পেলাই খেলা চাই থকা সময়ত মানে ইয়াত মই কিবা এটা চাউণ্ড পালোঁ আৰু তেতিয়া সেই কাম কৰি আছিলে মানে ঘৰতে, মানে সেই গাছ কাটি আছিলে। আহি পেলাই দেখিলোঁ যে এটা মানে প্ৰায় 80% কনচেপ্ট এটা হৈ আছে নৰসিংহৰ। মই সেইটো চাই পেলাই ভাবিলোঁ আৰু যে এইটো মই এটা মানে হেৰি মনত এটা কনচেপ্ট আহিল আৰু যে এইটো মই নৰসিংহ সুধিব পাৰিম। যাব পাৰি নৰসিংহ। আমি যদি চাওঁ তেনেহ'লে অৰ্জুন গছ, এজোপা বহুত পুৰণা অৰ্জুন গছ, আৰু কিমান বছৰ হ'ব পাৰে? এইটো প্ৰায় আমাৰ মোৰ দেউতা এতিয়া নাই, দেউতাটো নগেন্দ্ৰনাথজীৰ, তেখেতে কৈছিল আগতে 200 বছৰমান আগৰ বুলি কৈছে আৰু। 200 বছৰ আগৰ? হয়, 200 বছৰ আগৰ হ'ব পাৰে। আমি দেখুৱাইছোঁ যে খুব ধুনীয়াকৈ শ্বেপ আহিছে আৰু গোটেই গছজোপা যদি আমি চাওঁ, অৰ্জুন গছ সাধাৰণতে আমি দেখিছোঁ বা বিভিন্ন স্থানত আমি প্ৰত্যক্ষ কৰিছোঁ, কিন্তু তাত অৰ্জুন গছৰ ইমান ডাঙৰ হোৱা আমি দেখা নাছিলোঁ, কিন্তু ইয়াত সেইটো সঁচাকৈয়ে অবাক হোৱা এটা কথা। আৰু পুনৰবাৰ খনীন্দ্ৰ উজীৰ, আপুনি শিক্ষকতাও কৰে? হয়, শিক্ষকতা কৰোঁ। মই এখন হাইস্কুলত কাম কৰি আছোঁ, বৰভিঠা দৌলপথাৰ হাইস্কুল। ইয়াত কেনেধৰণে আৰু বেলেগ কি কৰিম বুলি ভাবিছে আপুনি? এতিয়া ভাবি আছো আৰু কেইটামান মানে বেলেগ বেলেগ মানে অৱয়ব মানে মোটামুটি হৈয়ে আছো আৰু দেখাত। এফালে দেখিলোঁ নৰসিংহ, দেখিলোঁ আৰু গণেশ, ইয়াতে গণেশৰ এটা মানে আৰ্হি এটা আছে আৰু মোটামুটি হৈয়ে আছে তাক। এইটো আপোনালোকে মানে প্ৰত্যক্ষ কৰিলে গমেই পাব এইটো ফুলৰ নিচিনা হৈ আছে, তাক আৰু মানে কিছু মডিফাই কৰিব লাগিব। অলপ ক্লজকৈ যাম, প্ৰভাস সিং আছে, কেমেৰা পাৰ্চন প্ৰভাস সিং আছে, প্ৰভাস সিঙে দেখুৱাব যে গণেশৰ অৱয়ব তেওঁলোকে দেখিছে, গতিকে গণেশৰ অৱয়ব তেওঁলোকে দিবলৈ যাব। আৰু ওপৰতো আমি কিবা তেনেকুৱা ধৰণৰ হনুমানৰ এটা হেৰি আছে আৰু কনচেপ্ট এটা মোৰ আহি আছে ওপৰত, সেইটো মানে 80% মানে দেখাত হৈয়ে আছে আৰু নেচাৰেলি, গতিকে তাক আৰু মডিফাই কৰিব লাগিব, এইটো মানে পিছত কৰিম আৰু। মই বিভিন্ন কামত জড়িত হৈ থাকোঁ, সেইকাৰণে সময় নাপাওঁ একচুৱেলি, এনেকৈ স্কুল থাকে। কিন্তু যিহেতু এজোপা গছ, গছজোপাৰ ওপৰত এনেকুৱা ধৰণৰ ক'ৰবাত কিবা কৰাত অসুবিধা থাকিব পাৰে নেকি? নহয়, একচুৱেলি কিছুমানে কৈছিলে যে গছডালত এনেকৈ কাটিলে গছডালৰ মানে কিছু ক্ষতি হ'ব পাৰে, কিন্তু অৰ্জুন গছ ছাল, হয় হয়, ছাল ঔষধি মানে গছ, গতিকে ছালবিলাক কাটি পেলাই ঔষধ হিচাপে ব্যৱহাৰ কৰে মানুহে খায় আৰু সেইকাৰণে, গতিকে সেইটো ক্ষেত্ৰত মই নাভাবোঁ আৰু মানে ভবা নাই আৰু। সুস্থ হৈ হাস্পতালৰ পৰা ঘৰলৈ উভতিল যুৱ প্ৰজন্মৰ হাৰ্ট থ্ৰব জুবিন গাৰ্গ। সম্পূৰ্ণ সুস্থ হৈ উঠাৰ পিছত আয়ুৰচন্দ্ৰা হাস্পতালৰ পৰা ডিছচাৰ্জ দিয়া হয় শিল্পীজনক। এইপিনে হাস্পতালৰ পৰা ওলাই আহি বৰ্তমান নিজকে সম্পূৰ্ণৰূপে সুস্থ বুলি জনালে জুবিন গাৰ্গে। আনহাতে জুবিন অসুস্থ হোৱাৰ খবৰ পাই দূৰ দূৰণিৰ পৰা আয়ুৰচন্দ্ৰা হাস্পতাললৈ আহিল অসংখ্য অনুৰাগী তথা শুভাকাংক্ষী। উল্লেখযোগ্য যে বৃহস্পতিবাৰে নিশা ষ্টুডিঅ'ত কাম কৰি ঘৰলৈ উভতাৰ পিছতে উচ্চ ৰক্তচাপজনিত সমস্যাত ভুগিছিল জুবিন গাৰ্গে। তাৰ পিছতে নিশাই জুবিনক ভৰ্তি কৰোৱা হৈছিল মহানগৰীৰ আয়ুৰচন্দ্ৰা হাস্পতালত। ডাক্টৰ বিকাশ ৰাইদাসৰ নেতৃত্বত 6 জনীয়া চিকিৎসকৰ এটা দলে চলাইছিল চিকিৎসা। আমাৰ হাতত আছে তেওঁৰ প্ৰতিক্ৰিয়া, শুনাম। একো নাই, এতিয়া ঠিক হ'ল, হাই প্ৰেছাৰ হৈছে অলপ আৰু লাষ্ট 15 দিনমান নন ষ্টপ কাম কৰি আছিলোঁ কাৰণে হ'ল চাগে। চ' এতিয়া দৰৱ চৰব খাই নৰ্মেল হৈছে প্ৰেচাৰ আৰু প্ৰায় 1 মাহমানৰ কাৰণে মোক দৰৱ খাব দিছে।
দৰবখিনি খাব লাগিব ভালকৈ আৰু অকণমান ৰেষ্ট লৈ থাকিবলৈ কৈছিল চ' ডাক্তৰৰ পৰামৰ্শ মতে যিখিনি কৈছে সেইখিনি কৰিম চ' পুনৰ কাম আৰম্ভ কৰিম কাইলৈ পৰা আকৌ সময় সুবিধা মিলাই চ' সকলোকে সহযোগিতা কৰাৰ বাবে ধন্যবাদ আৰু বিশেষকৈ আৰু সুন্দৰ গোটেই ডক্টৰখিনিক ধন্যবাদ জনাইছোঁ তেওঁলোকে এই তিনিদিন যথেষ্ট কষ্ট কৰিছে মোৰ লাগি দিছে আৰু খোৱা বোৱা খুব সুন্দৰ ইয়াত থাকি খুব ভাল লাগিলে খালি হস্পিটেলত বেছিদিন থাকি ভাল নালাগে সেইকাৰণে দুদিন থাকি আকৌ ঘৰলৈ যাবলৈ ওলাইছোঁ পুনৰ লগ পাম থেংক ইউ মানে জুবিন দাক ভাল পাওঁ তাত নেকি আৰু তেওঁ সুস্থ থকা বুলি ভাবিয়ে মানে আমি আহিছোঁ আৰু দাদাক চাবৰ কাৰণে মই নলবাৰীৰ পৰা সেই মুকালমৰ পৰা আহিছোঁ হয় আমি ভাইটি আছে মোৰ আৰু এজন দাদা আছে কাষৰ আহিছোঁ জুবিন দাক হয় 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 তেখেতে সুস্থ হোৱা বুলি আমি এবিট পায়ে আছোঁ আহিছোঁ আৰু সেয়া আছিল নলবাৰীৰ মুকালমুৱাৰ পৰা অহা এগৰাকী অনুৰাগীয়ে কোৱা কথাখিনি আমি এনেদৰে খবৰ অব্যাহত ৰাখিম লৈছোঁ এটা বাণিজ্যিক বিৰতি আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট সূৰ্য চিমেণ্ট সূৰ্য চিমেণ্ট অটুট ঘৰ অটুট অসম দীপাৱলীৰ খবৰলৈ পুনৰ স্বাগতম পোহৰৰ উৎসৱ দীপাৱলীৰ বাবে ৰাজ্যত চলিছে ব্যাপক প্ৰস্তুতি চীনা সামগ্ৰীক প্ৰত্যাহ্বান জনাবলৈ সীমাহীন ব্যস্ত হৈ পৰিছে থলুৱা শিল্পীসকল ঠায়ে ঠায়ে মৃৎশিল্পীসকলে সাজি উলিয়াইছে বিভিন্ন আকাৰৰ আকৰ্ষণীয় মাটিৰ চাকি দীপাৱলীলৈ মাজত মাত্ৰ চাৰিটা দিন চীনা সামগ্ৰীক প্ৰত্যাহ্বান জনাবলৈ সাজু হৈছে থলুৱা শিল্পী মাটিৰ চাকি নিৰ্মাণত ব্যস্ত মৃৎশিল্পী আহি আছে পোহৰৰ উৎসৱ দীপান্বিতা দীপাৱলী উপলক্ষে ব্যস্ততা বাঢ়িছে ৰাইজৰ মৃৎশিল্পীসকলৰ বজাৰত উভৈনদী হৈ পৰা চীনা সামগ্ৰীক প্ৰত্যাহ্বান জনাবলৈ দিন ৰাতি একাকাৰ কৰি পেলাইছে এইসকল থলুৱা শিল্পীয়ে মাটিৰ চাকি নিৰ্মাণৰ বাবে অন্তহীন ব্যস্ত হৈ পৰিছে মৃৎশিল্পীসকল ৰূপহীহাটৰ কুমাৰগাঁও আৰু কলনী জলা গাঁৱৰ মৃৎশিল্পীসকলেও চলাইছে পুৰণি পৰম্পৰা জীয়াই ৰখাৰ চেষ্টা পোহৰৰ উৎসৱ দীপাৱলীৰ বাবে এইদৰে মাটিৰ চাকি তৈয়াৰ কৰাত ব্যস্ত হৈ পৰিছে এওঁলোক মৃৎশিল্পীৰ হাতৰ পৰশত প্ৰাণ পাই উঠিছে বিভিন্ন আকাৰৰ মাটি চাকিয়ে অৱশ্যে চীনা সামগ্ৰীয়ে বজাৰ দখল কৰি থকাৰ বাবে বিপাঙত পৰিছে এইসকল থলুৱা শিল্পী চাকিবিলাক বনাইছোঁ দেৱালী আহি আছে চাকিবিলাক বেচিব লাগে এতিয়া চাইনিজ লাইট বাহিৰ হৈছে আমি চাকি খোৱা বেচিব নোৱাৰোঁ কম চলে তেলৰ দাম বেছি উল্লেখ্য যে মহামাৰী কৰোণাই প্ৰায় দুটা বছৰ জনজীৱন স্তব্ধ কৰি তোলাৰ বাবে পানীত হাঁহ নচৰা অৱস্থা হৈছে মৃৎশিল্পীসকলৰ কভিডকালীন পৰিৱেশত বৃহৎ লোকচানৰ সন্মুখীন হোৱা মৃৎশিল্পীসকলৰ চৰকাৰলৈ আহ্বান প্ৰদান কৰিব লাগে এককালীন সাহাৰ্য অনুৰোধ জনাইছোঁ যাতে আমাক কিবা এটা সহায় দিয়ে আমাৰ এটা ভাটিঘৰ দিয়ে এখন চাক দিয়ে তেওঁক অনুৰোধ জনাইছোঁ যাতে আমাক অকণমান চায় আৰু জুলীয়াততো আৰু হেৰি নাই কুমাৰ মানুহ নাই আমি এঘৰে আছোঁ দীপাৱলীত সকলোৰে ঘৰ উজ্বলাই তোলা এইসকল মৃৎশিল্পীৰ ভৱিষ্যত যেন এতিয়া অন্ধকাৰ হৈ পৰিছে কোভিডে আৰ্থিকভাৱে কঙা কৰা মৃৎশিল্পীসকলে বিগত দুটা বছৰে চলাই গৈছে জীৱন সংগ্ৰাম কিন্তু এই পৰ্যন্ত ৰাইজৰ মৃৎশিল্পীসকলৰ ওপৰত সুদৃষ্টি পৰা নাই চৰকাৰ কিংবা জনপ্ৰতিনিধিৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ লোকেল ফৰ ভোকেল আৰু আত্মনিৰ্ভৰ অসমৰ শ্লোগান দিয়া চৰকাৰখনে পোহৰাব পাৰিবনে দীপাৱলীত সকলোৰে ঘৰ উজ্বলাই তোলা মৃৎশিল্পীসকলৰ জীৱন ৰূপহীহাটৰ পৰা মোজামিল হকৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট গৃহ বিভাগে উমকি নোপোৱা এটা কথা টকা দিলেই পাৰ কৰে বাংলাদেশী নাগৰিক ধনৰ বিনিময়ত নিতৌ সীমান্ত পাৰ হৈ অসমত প্ৰৱেশ কৰিছে অবৈধ বাংলাদেশীয়ে ত্ৰিপুৰাৰ সীমান্ত অঞ্চলত দালালে পাৰ ভাৰতলৈ পাৰ কৰি দিয়ে বাংলাদেশীক আৰক্ষীৰ সন্মুখেৰে পাৰ হৈ আহে বাংলাদেশী গৃহ বিভাগে গমেই নাপায় বাংলাদেশীৰ এই তথ্য আমাৰ এক প্ৰতিবেদন ত্ৰিপুৰা হৈ অসমত সোমাইছে বাংলাদেশী পাৰ হৈ আহে কেইবাখনো আৰক্ষী থানা কেনেকৈ সোমায় বাংলাদেশী নেতাই ভাষণ দিয়ে বাংলাদেশী বহিষ্কাৰ কৰাৰ আৰু আৰক্ষীয়ে পহৰা দিয়ে সীমান্ত সুৰক্ষাৰ বাবে কিন্তু তাৰ মাজতে অসমত প্ৰৱেশ কৰে বাংলাদেশী নাগৰিকে খুৰুঙা দিছে কোনে বুজাবুজি কৰিছে কোনে ইয়াকে শ্বেখ আছাদুল শ্বেখ চানা উল্লাহ
কাউসার হুসেন আটাইকেজন বাংলাদেশী নাগরিক। খোদ আরক্ষীয়ে প্রকাশ করেছে এই কথা। শুক্রবারে করিমগঞ্জের অসম ত্রিপুরা সীমান্তর চুড়াইবাড়ীত আটক করা হয়েছে এওঁলোক। বাংলাদেশের পর ত্রিপুরা হয়ে অসমত প্রবেশের চেষ্টা চলাইছিল বাংলাদেশী নাগরিক কেজনে। আটাইকেজনের ঘর বাংলাদেশের রাজশাহী জেলাত। নাইট সুপার সেরো আলী নাইট সুপার, তার নাম্বার হবে আপনার S01LC8919। এই নাইট সুপারকে যখন যখন চেক করা হয় তখন চারজন বাংলাদেশি নাগরিক অবৈধভাবে ভারতে প্রবেশ করছে। তার কাছে কোনো বৈধ কোনো কাগজপত্র আসিল না, তাদেরকে চেক করে রাখা হয়েছে। এখন জিজ্ঞাসাবাদ করা হয়েছে, তাদের এগেনস্টে ত্রিপুরার সিপাহী জেলার হরিশপুর চাহ বাগিচা হয়ে ত্রিপুরাত প্রবেশ করে চারি বাংলাদেশিয়ে। আর তারপিছতেই AS01LC8919 নম্বরের নৈশ বাসে যাত্রা করেছিল গুয়াহাটী অভিমুখে। ইফালে করিমগঞ্জের অসম ত্রিপুরা সীমান্তর চুড়াইবাড়ী আরক্ষীয়ে পুনের আটক করেছে ছজন বাংলাদেশী নাগরিকক। নিশার আন্ধারর সুযোগ লৈ অবৈধভাবে অসমত প্রবেশ করার সময়তেই আরক্ষীর জালত পড়ে বাংলাদেশীর দলটো। দলটোত আছে চারিগী মহিলা আর দুজন পুরুষ সদস্য। পোহর আহিছে বহু চাঞ্চল্যকর তথ্য। বাংলাদেশী নাগরিকক ভারতের ভূমিত প্রবেশ করবল সহায় করেছিল এইজন দালালে। দালালে সহায় করে ভারতলৈ আহাত। 34,000 টাকার বিনিময়ে ত্রিপুরা সীমান্ত এদি ভারতত প্রবেশ করাইছিল অবৈধ বাংলাদেশের নাগরিক কেজনক। প্রথমে বাংলাদেশের ত্রিপুরাত প্রবেশ করাত সহায় করেছিল কাজল মিয়া নামের একটা দালালে। তার পিছর পর্যায়ত রাতাবাড়ি দালাল বিধান দাসে অসমত প্রবেশ করাইছিল দলটো। প্রায় 4-5 ঘন্টা পরে আবার দুইটা অটো যখন চেক করা হয় তখন আরো 6 জন লোক বাংলাদেশি ডিটেক্ট করা হয়েছে। ওদের মধ্যে 4 জন মহিলা, তারা পূর্বেই ভারতে ছিল বলে তাদের জিজ্ঞাসাবাদে জানা যায়। দীপাবলীত বাজারত উপলব্ধ হব জিও ফোন নেক্সট। মাত্র 1,999 টাকা দিয়ে গ্রাহকে ক্রয় করব পারিব জিও ফোন নেক্সট। বাকি ধন কিস্তিত পরিশোধ করব পারিব গ্রাহকে। জিও ফোন নেক্সটর বাবে ব্যবস্থা করা হয়েছে বিশেষ EMI। গ্রাহকর বাবে আনবক্সিং করা হয়েছে জিও ফোন নেক্সট। www.jio.com.next আপনাদের সাব পারিব কেনেক আনবক্সিং করা হয়েছে এই ফোনটো। দীপাবলীর বাজারতে উপলব্ধ হব এই জিও ফোন নেক্সট। মাত্র 1,999 টাকা দিয়ে গ্রাহকে ক্রয় করব পারিব এই জিও ফোন নেক্সট। বাকি ধন তেওঁলোকে কিস্তিটো পরিশোধ করব পারিব। জিও ফোন নেক্সটর বাবে বিশেষ EMI ব্যবস্থা করা হয়েছে। গ্রাহকর বাবে আনবক্সিং করা হয়েছে জিও ফোন নেক্সট। আপনি www.jio.com/next গিয়ে এই আনবক্সিং চাব পারিব। इस दिवाली स्मार्टफोन्स की दुनिया में धमाका मचाने आया है रिलायंस का जियो फोन नेक्स्ट। ये मार्केट में लॉन्च हो चुका है और दिवाली पर आप इसे आराम से खरीद सकते हैं, अपने फ्रेंड्स के लिए खरीद सकते हैं, अपने लिए खरीद सकते हैं, अपने परिवार के लिए खरीद सकते हैं, क्योंकि इसकी कीमत बेहद कम है, बेहद वाजिब है। 1,999 रुपए में ये स्मार्टफोन आपके हाथ में होगा। आपको सिर्फ 1,999 देना है इनिशियली और फिर छोटे छोटे इंस्टॉलमेंट्स होंगे, लेकिन शुरुआत में सिर्फ 1,999 आपको देना है और ये फोन आपका होगा। 4G स्मार्टफोन इतने कम दाम में शायद ही अभी बना होगा। जाहिर सी बात है, रिलायंस ने एक आम आदमी को ध्यान में रखकर ये फोन बनाया है, जहां एक्सपेंसिव से एक्सपेंसिव फोन्स में जितने फीचर्स जो होते हैं वो सारे ही फीचर्स इसमें आपको मिलेंगे। कोई ऐसा फीचर नहीं है जो मिलेंगे, जो नहीं मिलेगा हम आपको दिखाते हैं इसके फीचर्स। तो हम आपको इसके कुछ मेन फीचर्स बताते हैं। वैसे तो बहुत सारे हैं, लेकिन जो मेन फीचर्स हैं वो हम आपको बताते हैं। 1,999 रुपए में ये फोन मिल रहा है आपको और इसमें आपको रीड अलाउड फीचर है, यानी कि अगर आप कुछ पढ़ नहीं पा रहे हैं, अभी किसी ऐसे काम में बिजी हैं, तो ये फोन खुद ब खुद वो कंटेंट आपको पढ़ के सुना सकता है। बेहतरीन फीचर। इसी के साथ वॉइस असिस्टेंट भी है, यानी कि अगर आप हाथ से नहीं ऑपरेट करना चाहते फोन, तो आप बोल करके कोई भी काम फोन पर कर सकते हैं। फोन को आप बता सकते हैं कि आपको क्या करना है और फोन अपने आप ऑपरेट होता रहेगा। साथ ही इसमें ट्रांसलेट नाउ फीचर भी है, क्योंकि बहुत सारी लैंग्वेजेस का ऑप्शन है इसमें, तो आप अपनी मनपसंद की जो लैंग्वेज है वो आप यूज कर सकते हैं। कोई जरूरी नहीं कि जो कंटेंट जिस लैंग्वेज में है उसी में आपको पढ़ना है, आप उसको किसी भी लैंग्वेज में ट्रांसलेट कर सकते हैं। और साथ ही इसमें जो कैमरा है वो भी बेहतरीन है, किसी भी एक्सपेंसिव फोन की तरह इसमें वो सारे फीचर्स हैं, बहुत सारे फिल्टर्स हैं जो आजकल यंगस्टर्स को चाहिए होते हैं। और साथ ही साथ
नाइट फोटोग्राफी के लिए बहुत ही बेहतरीन लाइटिंग है इसमें, और बहुत सारी मिलियंस ऑफ एप्स के लिए आपके पास इसमें एक्सेसिबिलिटी है, आप एप्स यूज कर सकते हैं बहुत सारे। तो इस तरह के ढेर सारे फीचर्स, और ये सब सिर्फ 1999 में, और ये बहुत ही अच्छी बात है, एक खुशखबरी है इस दिवाली। तो ये दिवाली होने वाली है खुशियों वाली। और यार खोजे विदाई लोग लगे वो गांव सोहर जिला खबर और प्राम मार्केट पांच चले नमस्कार व्यवहार करो अतक के खबर और खाते सीमेंट सूर्या सीमेंट ओटुट घर ओटुट अखम।